देरगांव लाचित बरफुकन पुलिस एकेडेमीत दीक्षांत समारोह बन सुरक्षा बाहिनीर दीक्षांत समारोह अंशग्रहण राज्य मुख्यमंत्री डॉ हिमंत विश्व शर्मार यह मुहूर्त पुने पुने लै गई अनुष्ठान मजलै आने के लिए उद्ग्रीव होगा तो हमें सीमा को भी सुरक्षित करना है साथ साथ में भविष्य में शेख हसीना का सरकार का समय में नॉर्थ ईस्ट का सारे उग्रवादियों को बांग्लादेश से हटाया गया था। हमारे लिए ये एक चिंता का विषय बना रहेगा कि दोबारा बांग्लादेश में नॉर्थ ईस्ट का उग्रवादियों का एक घाटी ना बने। मैं विश्वास करता हूं कि जो भी नया सरकार बनेगा ये नया सरकार का साथ भारत सरकार निरंतर बातचीत करेगा और जो नॉर्थ ईस्ट का जो कंसर्न है इसको जरूर ध्यान में रखेगा। प्रधानमंत्री जी का कुशल नेतृत्व का ऊपर हम लोग का विश्वास है। हमारा जो भी नया डिस्पेंसेशन बांग्लादेश में आएगा वो सरकार का साथ बातचीत करते हुए प्रधानमंत्री जी जरूर ये निश्चित करेगा कि उत्तर पूर्व का उग्रवादियों का वहाँ सेफ हेवन दोबारा ना मिले। देखिए मेरा चिंता यही है 2041 का असम कैसा होगा। आज जो बांग्लादेश में हम लोग देख रहा हूँ क्या 2041-45 में हम वो भी असम में भी और देखने के लिए मिलूंगा? क्या वो बंगाल में भी वही होगा? क्या झारखंड में भी वही होगा? हमें उसका चिंता ज़्यादा है। मैं लास्ट 3-4 डेज वही चिंता कर रहा हूँ कि 2041 का असम कैसा होगा। आज जो मैं देख रहा हूँ जो बांग्लादेश में आप लोग घटना का बात बोल रहा है ऐसा घटना हमारे धुबरी ग्वालपरा बरपेटा जिला में पहले हर दिन होते थे। तो ये हमारे लिए बांग्लादेश के लिए भी चिंता का विषय है, भारत के लिए सबसे ज़्यादा पूर्व भारत के लिए चिंता का विषय है। इसलिए हर दिन हमारा डेमोग्राफी चेंज हो रहा है। कार्बी आलंग स्वायत्त शासित परिषदे VGR और PGR माटित তেওঁলোকে উচ্ছেদ কৰিব খুজিছে। উচ্চ ন্যায়ালয়ে স্থগিতাদেশ দিছে। মই ভাবো যে কার্বি আলং স্বায়ত্ত শাসিত পরিষদে সকলো রাইজৰ লগত কথা বতৰা পাতি ইয়াৰ এটা সমাধান কৰিব লাগে। অসম চৰকাৰ কার্বি আলং স্বায়ত্ত শাসিত পৰিষদৰ লগত আছে আৰু আমি সকলোৱে মিলি প্ৰচেষ্টা কৰিব লাগে যাতে পাহাৰীয়া জিলাখনত শান্তি আৰু সমন্বয় অব্যাহত থাকে। বাংলাদেশত হোৱা ঘটনাই আমাৰ ৰাজ্যখনক নিশ্চিতভাৱে চিন্তিত কৰি তুলিছে। শেখ হাসিনা চৰকাৰ অহাৰ আগতে উত্তৰ পূৰ্বৰ আটাইকেইটা উগ্ৰপন্থী সংগঠনৰ ছেফ হেভেন বা এক নিৰাপদ শিবিৰ তেওঁলোক বাংলাদেশৰ ভূখণ্ডত আছিলে আৰু অসমত উগ্ৰপন্থী সমস্যা এক ভাবিব নোৱাৰা অৱস্থাত অৱতীৰ্ণ হৈছিল। বাংলাদেশত যোৱা 10-15 বছৰৰ এটা যি চৰকাৰী ব্যৱস্থা চলিছিল তাৰ ফলত উত্তৰ পূব সুৰক্ষিত হৈ আছিল। কিন্তু আজি বাংলাদেশৰ অস্থিৰতাই আমাক চিন্তিত কৰি তুলিছে। মই ভাবো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কুশল নেতৃত্বত ভাৰতে বাংলাদেশৰ নৱনিৰ্মিত চৰকাৰৰ লগত কথা বতৰা পাতি উত্তৰ পূৰ্বৰ উগ্ৰবাদীসকলে কোনো কাৰণতে যাতে বাংলাদেশত নতুনকৈ আকৌ শিবিৰ পাতিব নোৱাৰে তাৰ বাবে প্ৰচেষ্টা চলাব। বাংলাদেশত ইস্কন মন্দিৰ, দুৰ্গা মন্দিৰ, হিন্দু লোকসকলৰ ওপৰত অত্যাচাৰৰ বাতৰি আমি ছ'চিয়েল মিডিয়াত দেখা পাইছোঁ। কিমান সঁচা কিমান মিছা তাক কোৱাটো আমাৰ বাবে উচিত নহয়। কাৰণ এই ক্ষেত্ৰত যিটো ৰাজহুৱা ষ্টেটমেণ্ট বা অফিচিয়েল ষ্টেটমেণ্ট ভাৰত চৰকাৰৰ বৈদেশিক পৰিক্ৰমা বিভাগে দিব। বাংলাদেশ মে জো ভি ঘটনা হো ৰহা হে হোৱা হে নহি হোৱা হে উনকা আধিকাৰিক ষ্টেটমেণ্ট ভাৰত চৰকাৰ হি দে সকতা হে। কিন্তু মই এটাই অনুভৱ কৰিছোঁ যে এই ধৰণৰ যদি অসহিষ্ণু
সঁচাকৈয়ে যদি ব্যক্তি আমাৰ অসমৰ ভূমিটো আছে 2041-45 যেতিয়া অসমত হিন্দু সমাজ সংখ্যালঘুত পৰিণত হ'ব তেতিয়া আমি কি ধৰণে পৰিৱেশৰ লগত মোকাবিলা কৰিম এই চিন্তাই মোক যথেষ্ট আমনি কৰি আছে। আৰু এয়া আছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰাৰ পাছত সংবাদ মাধ্যমৰ আগত বাংলাদেশৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত কি মন্তব্য কৰিলে সেয়া আমি এই মুহূৰ্তত আপোনালোকক শুনালোঁ। আৰু আমি পুনৰবাৰ জনাইছোঁ, দেৰগাঁও লাচিত বৰফুকন পুলিচ একাডেমীত দীক্ষান্ত সমাৰোহ, বন সুৰক্ষা বাহিনীৰ দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি কৰ্তব্য আৰু নিষ্ঠাৰ শপত ল'লে বন সুৰক্ষা বাহিনীৰ 940 গৰাকী জোৱানে। প্ৰশিক্ষণৰ অন্তত বন সুৰক্ষাত নিয়োজিত হ'ব এই জোৱানসকল।